কামপুরে ফ্লাইওভারে দেখা মিলল ফাটল উদ্বোধনের তিন মাস যেতে না যেতেই দেখা গেল ফাটল যে কোনো মুহূর্তে ঘটে যেতে পারে বড় দুর্ঘটনা ঠিকাদারের গাফিলতির কারণেই এই অবস্থা ফ্লাইওভারের অভিযোগ স্থানীয়দের কামপুৰ ৰাইজৰ এক দীৰ্ঘদলীয়া দাবী আৰু আন্দোলনৰ পৰিপ্ৰেক্ষিতত এই উৰুণীয় সেতুখন সম্ভৱ হৈ উঠিছিলে এই যিখন উৰুণীয় সেতু তেষষ্ঠি কোটি টকাৰ ব্যয়ৰে যি উৰুণীয় সেতুখন বনাইছিলে সেই উৰুণীয় সেতুখনত যি কাম হৈছিলে সেই কামত নিশ্চিতভাৱে দুৰ্নীতি হৈছিলে আৰু যাৰ দুৰ্নীতি ফলস্বৰূপে আজি তিনি মাহ নাই হোৱা স্বয়ং মুখ্যমন্ত্ৰী অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই উৰুণীয় সেতুকখন উদ্বোধন কৰিছিলে আৰু হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰি যোৱা অইন্য সেতুন তিনিমাহ নহয় এই অৱস্থা হোৱাটো চৰকাৰ অনুৰোধ জনাইছো আপুনি যোৱাবাৰ যিখন কপিলি দলং নিৰ্ম দলংখন ভাঙি পৰোতে আমাৰ ওপৰত গোচৰ জাপি দিছিলে আমি দুৰ্নীতি হোৱা বুলি অভিযোগ কৰাৰ বাবে আমাৰ ওপৰত গোচৰ জাপি দিছিলে আজি আপোনাক আহ্বান জনাইছো যে আপুনি মুখ্যমন্ত্ৰী জনক সন্মানৰ কথা জড়িত হৈছে চৰকাৰখনৰ সন্মানৰ কথা জড়িত হৈ আছে এই যি কাম নিমন্ন কামৰ বাবে আজি এই অৰুণীয়াসীখন ভাঙি পৰিছে সেই অনীখনৰ যিখন নিৰ্মাণ কৰিছিলে যিসকল ঠিকাদাৰে নিৰ্মাণ কৰিছিলে তেওঁলোকৰ বিৰুদ্ধে আপুনি গোচৰ দিব পাৰিব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাৰ সন্মানৰ স্বাৰ্থত দ্বিতীয়টো কথা আপোনালোকক মই দেখাব বিচাৰিছো এইখন উৰুণীয়াসষষ্ঠি টকাৰ ব্যয় আৰু ঠিক তাৰ ঠিক কিছু আগতে যি পুৰণা আমাৰ দলংখন আছিলে সেই দলংখন মেৰামতিৰ নামত বিশ কোটি টকা এইটো কথা আমি কোৱা নাই আপোনালোকে যদি দেখা পায় ৰাজ্য় চৰকাৰৰ যি এডভাৰটাইজমেণ্ট কৰিছিলে তাতে উল্লেখ কৰিছে বিস্কুট যোগাবিয়া কৰিছিলে স্থানীয় সাংবাদিক হিচাপে আপুনিও জানে তাত কি কাম হৈছে বা স্থানীয় লৰা হিচাপে আমিও জানো গতিকে এইখিনি সময়ত আমাৰ